গুড মৰ্নিং গাইজ, ৱান এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বৰ্তমান আছোঁ মই কেৰেলাত কাম কৰি। চ' এইটো আমাৰ থকা ৰুমটো চাওক দোস্ত, ইয়াতে হয় আমাৰ থকা ৰুমটো চাওক। চ' ইয়াতে পাথৰৰ দি কেনেকুৱা ঘৰখন বনাই চ' তোমালোকক দেখাইছোঁ দোস্ত। চ' তোমালোকে ভিডিঅ'খন লাষ্টলৈকে স্ক্ৰীন নকৰাকৈ শেষলৈকে চাই থাক। চ' পিছত গম পাবা। চ' দেখাইছোঁ তোমালোকক। চ' চাই থাক ভিডিঅ'খন। A few moments later. চাওঁ দোস্ত, তোমালোকক দেখাইছোঁ মোৰ পিছফালে এইখনে হয় পাথৰখন। চাওক কেনেকুৱা বনাইছে ঘৰখন ধুনীয়াকৈ, পাথৰৰ দি ঘৰখন বনাই আছে। চ' তোমালোকে দেখাইছোঁ, চাই থাক ভিডিঅ'খন। 2000 years later. দোস্ত চাওক কেনেকুৱা ধুনীয়াকৈ বনাইছে ঘৰখন। এইটো হয় পাথৰে কাটি কাটি বনাই আছে ঘৰখন। চাওক আমাৰ ওপৰৰ নিচিনা মাটি গলাই কিনে ইট বনাই তেনেকুৱা নহয়, এইটো পাথৰৰ হয়। চাওক দোস্ত, পাথৰৰ মেচিন লৈকে কাটি কাটি বনাই এইটো ইট নিচিনাকৈ ধুনীয়াকৈ এইটোৱে ইয়াত ঘৰ বনাই কেৰেলাত। চাওক দোস্ত, চাওক ঘৰটো তোমাক ধুনীয়াকৈ দেখাই আছোঁ। மறைவுகளும் முத்தம் கேட்கிறதே, ஒரு வேதியியல் மாற்றம் என்னுள் உன்னை கண்டால் ஏதோ நடக்கிறதே. இடையில் ஊர்வலம் செல்ல என் விரல்கள் ஏனோ துடிக்கிறதே. காதல் ஏன் கவியே, மறைவுகளும் முத்தம் கேட்கிறதே, ஒரு வேதியியல் மாற்றம் என்னுள் உன்னை கண்டால் ஏதோ நடக்கிறதே. இடையில் ஊர்வலம் செல்ல என் விரல்கள் ஏனோ துடிக்கிறதே. காதல் ஏன் கவி, வேதியியல் மாற்றம் என்னுள் உன்னை கண்டால் ஏதோ நடக்கிறதே. இடையில் ஊர்வலம் செல்ல One eternity later. চাওক দোস্ত, এইটোৱে হয় পাথৰখন। চাওক ধুনীয়াকৈ ইয়াতে ৰাখি থৈছে। এইটো ওজন আছে, এটা পাথৰ ওজন আছে 30-35-40 কেজিমান হয় এইটো ওজনটো। চাওক কিমান ধুনীয়াকৈ থৈ দিছে ইয়াতে। চাওক দোস্ত, এইটো আমাৰ ওপৰৰ নিচিনা ইট নহয়, এইটো পাথৰৰ ইট হয়। চাওক দোস্ত, চাওক দোস্ত, ইয়াতো ৰাখি থৈছে ধুনীয়াকৈ ইটখন, পাথৰৰ ইট হয় এইটো। চাওক চাওক দোস্ত, ঘৰৰ পিছফালে ৰবৰ গাছ চাওক ধুনীয়াকৈ। চাওক ভিউ চাওক দোস্ত, কেনেকুৱা ধুনীয়াকৈ লাগি আছে ভিউখন। চাওক এইটো গোটাই ৰবৰ বাগান হয় এইটো। চাওক কেৰেলাৰ ৰবৰ বাগান হয় এইটো ধুনীয়াকৈ। চাওক ভিউ চাওক দোস্ত, কিমান ধুনীয়া লাগি আছে ভিউখন। চাওক দোস্ত, ভিডিঅ'খন তোমালোকে চাই কিনে কেনেকুৱা পালে, যদি ভাল লাগে লাইক ছাবস্ক্ৰাইব কৰি দিবি চেনেলখন, আৰু ভিডিঅ'খন শ্বেয়াৰ কৰি দিবি। চ' আৰু কমেণ্টত জনাবি কেনেকুৱা লাগি আছে ভিডিঅ'খন চাই। চ' ভিডিঅ'খন ইয়াতে এণ্ড কৰি দিছোঁ দোস্ত। চ' নেক্সট ভিডিঅ'ত লগ পাইছোঁ তোমালোকক। বাই বাই অল ফ্ৰেণ্ডছ।